আজি মোৰ ঘৰত আকৌ অকণমান ভাত থাকি গ'ল আৰু মই আজি বনাম আৰু এটা স্পেচিয়েল ৰেচিপি। আজি কিন্তু ফ্ৰাইড ৰাইচ নহয়, আজি কিন্তু বনাম পোলাও। আৰু সেই পোলাও মই পাইনএপল বা আনাৰস দি পেলাই বনাম। আৰু এই ৰেচিপিটো মোক আকৌ অঞ্জন চৌধুৰী ছাৰে দিছে। মই তেখেতক ধন্যবাদ জনাইছোঁ যে তেখেতৰ কাৰণে বহুত সুন্দৰ সুন্দৰ ৰেচিপি আমি বনাব পাৰিছোঁ আৰু খাব পাৰিছোঁ। গতিকে আজি আহক মোৰ চেনেলত বনাওঁ পাইনএপল পোলাও বা আনাৰসৰ পোলাও। আনাৰসৰ পোলাওৰ কাৰণে মই ইয়াত লৈছোঁ এক বাউল থাকি যোৱা ভাত, ভালকৈ সিজা ভাত এক বাউল লৈছোঁ আৰু লগতে লৈছোঁ অলপ চেনি। কিন্তু মই চেনিৰ পৰিমাণটো মোৰ এই আনাৰসখিনি কিমান মিঠা তাৰ ওপৰতহে মই ডিটাৰমাইন কৰিব। গতিকে মই অকণমান চেনি আৰু অকণমান আনাৰস লৈছোঁ। আনাৰস মই প্ৰায় 200 গ্ৰামেই লৈছোঁ। এটা আনাৰস চাৰিভাগৰ এভাগ কৰিলোঁ আৰু সৰু সৰু পিচকৈ এনেকৈ এই ধৰণে সৰু সৰু পিচ কাটি লৈছোঁ। তাৰ উপৰিও মোক লাগিব কেইটামান ড্ৰাই ফ্ৰুটছ। ইয়াত লৈছোঁ মই কেইটামান কাজু, অলপমান কিচমিচ, অকণমান গৰু ঘিউ আৰু মোক লাগিব অলপমান ভেজিটেবল অইল। উপৰিও মোক লাগিব এখিলা তেজপাত, অকণমান ইলাচি, ডালচেনি আৰু লং। আৰু তাৰ উপৰিও মোক লাগিব কেওৰা ৱাটাৰ। আৰু এই কেওৰা ৱাটাৰটো কিনিবই পায় এই ধৰণে আৰু খুব সুন্দৰ ফ্লেভাৰ দিয়ে। যদি কেওৰা ৱাটাৰ নাথাকে তেতিয়াহ'লে যিকোনো ফ্লেভাৰিং এজেণ্ট অলপ দিব পাৰে, কিন্তু কেওৰা ৱাটাৰে তাৰ আচল যোনটো ধুনীয়া গোন্ধ ওলাব এই পাইনএপল পোলাওৰ পৰা, ইয়াৰ পৰাই ওলাব। তাৰ উপৰি অকণমান নিমখ আৰু হালধিও লাগিব। আহক এতিয়া বনাওঁ পাইনএপল পোলাও বা আনাৰসৰ পোলাও। কেৰাহী এখন ল'লোঁ আৰু তাত আনাৰসখিনি ঢালিছোঁ। অকণমান এটা এক পিঞ্চ দিম এয়া হালধি আৰু অকণমান দিম তাত নিমখ। আৰু যিমান মিঠা হয় তাৰ ওপৰত পৰিমাণটো চাই পেলাই অকণমান চেনি দিম। মোৰ আনাৰসখিনি অকণমান টেঙা আছিলে গতিকে মই অকণমান চেনি দিম আৰু এইখিনি এতিয়া ভালকৈ লৰাম। এইখিনি মই লৰাই লৰাই ভালকৈ মিক্স কৰিম যাতে গুটিখিনি ধুনীয়াকৈ গলি যায়। তেতিয়ালৈকে মই অকণমান লৰাই লৰাই থাকিম, কিন্তু একেবাৰে আঠা আঠা হ'বলৈ নিদিব। অকণমান কমাই পেলাই ঢাকি দিছোঁ গতিকে সোনকালে হ'ব। গতিকে ৰখোচোন যেতিয়ালৈকে এইটো অকণমান ভালকৈ সিজি নাযায়। মানে যেতিয়া এক এক পিচ হৈ থাকিব কিন্তু বেছি আঠা আঠা নহ'ব তেতিয়া আপুনি বন্ধ কৰিব। কিন্তু কিছুমান পাইনএপলৰ পৰা অলপমান পানী ওলায়, সেই পানী যদি ওলায় তেতিয়াহ'লে পানীখিনি একেবাৰে ড্ৰাই কৰি দিব। গতিকে এইখিনি এতিয়া মোৰ ৰেডি হৈছে, মই বন্ধ কৰি দিম। এখন কেৰাহী, নন ষ্টিক কেৰাহী এখন গৰম কৰিব। অকণমান তেল দিব, আপোনাৰ যিমান চাউল আছে ভাত আছে তাৰ মতে, আৰু এইখিনি ঘিউ লগতে দি দিব। এইটো আপোনাৰ নিজৰ পাৰ্চনেল প্ৰেফাৰেঞ্চ, যদি অকণমান কমকৈ দিব খোজে কমো দিব পাৰে। পাত ইলাচি ডালচেনি দিছোঁ, লগতে মই এইখিনি দি দিম এতিয়া কাজু আৰু কিচমিচ। খালি খুব সোনকালেই কৰিব কাৰণ এইবোৰ সোনকালেই পুৰি যাব পাৰে। আৰু এতিয়া লগতে দি দিম এইখিনি হ'ল ভাতখিনি। একেবাৰে সহজ ৰেচিপি হয় কিন্তু খাবলৈ সংঘাতি ভাল হয়। একেবাৰে সহজ ৰেচিপি কিন্তু খাবলৈ খুব ভাল হয়। আৰু এতিয়া মই দি দিম এই যে বনাইছিলোঁ আমি আনাৰসখিনি দি দিম আৰু ধুনীয়াকৈ মিক্স কৰিম। সেইখিনিতে মনত ৰাখিব এইটোতো কোনো চুইট ডিছ নহয়, গতিকে বেছি মিঠা নকৰি অকণমান নিমখ দিব এতিয়া। কিন্তু অলপ অলপ মিঠা ভাৱটোৱে থাকিব লাগিব, তেতিয়াহে মজা ওলাব পাইনএপল পোলাও বা আনাৰসৰ পোলাও। এতিয়া এইখিনিতে মই চাম মিঠা হৈছে নে নিমখীয়া হৈছে। কিন্তু মিঠা নিমখীয়াৰ মাজত হ'ব, সাংঘাতিক স্পিট ৰাইচ নিচিনা নকৰিব। আৰু আপুনি খাব এইটো যিকোনো ভেজিটেৰিয়ান ডিছেজৰ লগত, যেনেকৈ আপোনাৰ ডাল মাখনিৰ লগত খাব পাৰে বা মটৰ পনীৰ, পনীৰ বাটাৰ মচালা এইবোৰৰ লগত খুব ভাল হয়। অলপ দেৰি কম হিট খাওঁ আৰু নিমখ আৰু চেনি কিমান লাগে চাই লওঁ। কি হৈ গৈছে পাইনএপল ৰাইচ, এতিয়া মই গেছটো বন্ধ কৰিম আৰু পৰিৱেশন কৰিম। তাৰ আগতে তেজপাতৰ কাম হৈ গ'ল, এতিয়া উলিয়াই দিলোঁ। চাওকচোন কি সুন্দৰ হৈছে, চিকচিকাই আছে। লগতে থাকিব ড্ৰাই ফ্ৰুটছ আৰু পাইনএপল পিচেছ। এইখিনি খুব সুন্দৰ হৈছে খাবলৈ, মই টেষ্ট কৰি চাইছিলোঁ। আৰু এতিয়া আহকচোন পৰিৱেশন কৰোঁ এই পাইনএপল পোলাও। এতিয়া একেবাৰে শেষত মই দিম অকণমান কেওৰা ৱাটাৰ আৰু এইটো মই ঢাকি থ'ম। গোটেই ধুনীয়াকৈ 10-15 মিনিট ঢাকি থ'লে গোন্ধখিনি ইয়াৰ ভিতৰত সুন্দৰকৈ সোমাই যাব
আলু পাইনাপল পোলাও কালি রাতিৰ ভাত থাকি গৈছিলে আৰু সেই ভাতখিনিত মই অকণমান পাইনাপল দিলোঁ অকণমান ড্রাই ফ্রুটস দিলোঁ আৰু সুন্দৰ ব্লেণ্ড এটা হৈ পেলাই আজি খাম আমি পাইনাপল পোলাও আশা কৰোঁ এই ৰেচিপিটো আপোনাৰ নিশ্চয় ভাল লাগিছে আৰু নিশ্চয় চেষ্টা কৰিব বেলেগ বেলেগ ধৰণে খাবলৈ চেষ্টা কৰোঁ যিহেতু আমি ঘৰতে বন্দী হৈ আছোঁ এতিয়া আৰু এই ৰাইচটো যিকোনো ভেজিটেৰিয়ান ডিশ্বেজৰ লগত খাবলৈ খুব ভাল হয় আশা কৰোঁ ৰেচিপিটো নিশ্চয় ভাল লাগিছে আৰু নিশ্চয় এটা লাইক দিব আৰু মোক কমেণ্ট ছেকশ্যনত ক'বচোন বাৰু কেনেকুৱা লাগিলে মোৰ ৰেচিপিবোৰ চাই থকাৰ কাৰণে অনেক ধন্যবাদ